Hello, Namaskar, কি খবৰ সকলোৰে আশা কৰো সকলো ভালেই আছে আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ আন এটি ভিডিঅলৈ স্বাগতম জনাইছো আৰু এয়া দেখিছে আমাৰ পোৱালি সুবুৰ পোৱালিকেইটা একদম সৰু থাকোঁতে জন্মৰ দিনাৰ এয়া ভিডিঅ' মই ৰাখি থৈছিলোঁ আৰু বহুতেও মোক কমেণ্ট কৰি সুধি আছিলে যে বা সুবুৰ পোৱালিকেইটা কিমান ডাঙৰ হৈছে ভিডিঅ' দিব ভিডিঅ' চাম কিমান ডাঙৰ হৈছে দেখাব গতিকে আজিৰ ভিডিঅ'টোত মই অলপ ইহঁতৰ সৰুৰ পৰা অকণমান ভিডিঅ' দেখুৱাম আৰু এতিয়া ডাঙৰ এতিয়া কিমান ডাঙৰ হৈছে সেইখিনি আপোনালোকে দেখা পাব তো এয়া একদম জন্ম পোৱাৰ দিনাৰ ভিডিঅ' কিন্তু আমাৰ সুবুৰ পোৱালি হৈছিলে চাৰিটা তাৰে দুটা পোৱালি এটা মোৰ দাদা এজনে লৈ গ'ল আৰু এটা ডক্টৰজনে তেওঁলোকে লৈ গ'লগৈ মই আগৰ ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যদি চোৱা নাই আপোনালোকে চাব যে মই সুবুৰ পোৱালি বিক্ৰী নকৰোঁ বুলি বহুতে সুধি আছিল কিমানত দিব বা দিব ইনষ্টাগ্ৰামতো কমেণ্ট আহিছিলে ইউটিউবতো কমেণ্ট আহিছিলে যে পোৱালি দিব নেকি বিক্ৰী কৰিব নেকি চ' মই আগতেও কৈছিলোঁ বিক্ৰী নকৰোঁ চ' মই বিক্ৰী নাই কৰা তো এয়া অলপ ডাঙৰ হ'ল দেখিছে এয়া 45 days ভিডিঅ' হয় তো এতিয়া এই গোটেইকেইটা নাই যদিও দুটা আমাৰ তাত আছে আৰু এক আৰু দুটা আমাৰ লগতে থাকিব দুটা বেলেগে লৈ গৈছে তো আমি বিক্ৰী কৰা নাই তো অলপ অলপকৈ সিহঁতৰ ভিডিঅ' দেখুৱাই যাবলৈ মই চেষ্টা কৰিম আৰু এতিয়া কিমান ডাঙৰ হৈছে সেইটো আপোনালোকক দেখুৱাম আৰু এয়া এতিয়াৰ ভিডিঅ' আৰু আমাৰ পোৱালিকেইটা ইমান ডাঙৰ হৈছে মানে বহুত বেছি ডাঙৰ হৈছে আৰু এয়া হ'ল লিঅ' আপোনালোকক মই আগতে দেখুৱাইছোঁ নৰ্মেলি ভিডিঅ' দৌৰিয়ে ফুৰে পিছে পিছে চ' এয়া হ'ল লিঅ' বহুত বেছি উৎপতীয়া আৰু এয়া হ'ল ছেম এইটো বহুত বেছিয়ে শান্ত কিন্তু কালাৰবিলাক যিমানে ডাঙৰ হৈ আহিছে কালাৰবিলাক চেঞ্জ হৈ আহিছে লাইট হৈ গৈছে প্ৰথম জন্ম পৰালৈ বহুত ব্লেক আছিলে বহুত ব্ৰাউন আছিলে এতিয়া লাইট কালাৰ হৈ আহিছে আৰু আমাৰ সুবু বহি আছে আৰু এতিয়া মোৰ লগত তিনিটা আছে মইতো ভাবিছিলোঁ গোটেইকেইজনকে ৰাখিম বুলি কিন্তু নহ'লগৈ কাৰণ গোটেইকেইটা পোৱালি ৰখাটো সম্ভৱ নহয় যিহেতু আমাৰ এপাৰ্টমেণ্ট হয় বহুতখিনি দিগদাৰ আৰু খানাটো মই ৰেডি কৰোঁ তহঁতি বহি থাক অ'কে বহি থাকিবি কোনো ধৰণৰ দুষ্টামি নহয় মই খানা ৰেডি কৰোঁ অ'কে বছ আৰু এইফালে বছ বহি আছে এইফালে পুৰা নেজ লৰিছে বলো চলো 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 আজা এয়া সুবুৰ খানা আৰু এইফালে মই দৰ্জা বন্ধ কৰি দিছোঁ সিহঁতক খানা দি কাৰণ সিহঁতে সুবুৰ খানাত এটেক কৰে সুবু খান্দিত খাবলৈ নিদিয়ে চ' সেইটোৰ কাৰণে আৰু এয়া চা মোৰ ঘৰত মানে ক'তো জেগাত বস্তু নাথাকে ইহঁতৰ কাৰণে চব ওফৰাই দিয়ে তাতে মোৰ প্লেন আৰু আছিলে ভাঙিলে গোটেইবোৰ সিহঁতি আৰু সেইফালে মই দিৱালীও আহি আছে মই এইটো লক্ষী পূজাৰ দিনা সজাইছিলোঁ এনেকৈ আনি কিনে সেয়া অৱস্থানো মোৰ অৱস্থাটো চব মই একদম অৱস্থা নাইকিয়া হৈ আছে বাট ময়ো কিবা এটা খাই লওঁ বুলি ভাবিছোঁ গতিকে মই মানে বজাৰ গৈছিলোঁ অলপ আগতে নিজে বজাৰ কৰিলে তো মই খাম নুডলছ আৰু যিহেতু আপোনালোকে যোনে মোৰ আগৰ পৰা মোৰ ভিডিঅ' ফ'ল' কৰে তো প্ৰায় মানুহে জানে যে মই স্পাইচি বস্তু খাই বহুত বেছি ভাল পাওঁ চ' মই নুডলছটো বনাওঁ আৰু খাওঁ বনাই লওঁ
এই নুডলসটো বহুত টেস্টি হয় কিন্তু জলাটো বহুত বেছি হয় শুনে জলা একেবারে আপনারা একদম ট্রাই করব কিন্তু মা খাম যেতিয়া মানুহে বেছি উস্তাদি মাৰে তেতিয়া এই গুটিয়ে হয় গতিকে মই বাৰ বাৰ কৈছোঁ মই খামেই সঁচাকৈ টেষ্টি আছিলে গতিকে মই ভাবিছিলোঁ চাগে পাৰিম কিন্তু যিটো গুটি হ'ল গুটি শেষ কৰাৰ পিছতহে মোৰ হাৱা ওলাইছে সঁচাকৈ বহুত বেছি স্পাইচি হয় বহুত ইউটিউব ভিডিঅ'ত অলৰেডি কোৱাই আছে যে বহুত জ্বলা কিন্তু তাৰ পিছতো ট্ৰাই কৰিবলৈ মন যায় ন সেইটো মোৰ নিচিনা মানুহ যোন আছে যে যোনটো বস্তু মানা কৰে যোনটো বস্তু নকৰিবলৈ সেইটো বস্তু কৰিবলৈ বেছি মন যায় তো তাৰপিছত গুটিটো এয়া হয় সঁচাকৈ বহুত বেছি জ্বলা আৰু দেখিছে মই একদম চকুৰ পানী ওলাই গৈছিলে মোৰ অলপ টাইমৰ কাৰণে এনেকুৱা লাগিছিল যে মই শেষ খতম শেষ চব তাৰপিছত লাহে লাহে নৰ্মেল হ'লোঁ আৰু তাৰপিছত এতিয়া এইবোৰ গোটেই শেষ হোৱাৰ পিছত খোৱা লোৱা মই ইভিনিং আহিবলগীয়া হ'ল এটা লেকমিৰ শ্ব'ত তো ইয়াতে অকণমান টাইম স্পেণ্ড কৰিলোঁ খুব ভাল লাগিলে কি কি হ'ল অলপ অলপ ফুটেজ ৰখা গৈছে গোটেইখিনি মোৰ ভিডিঅ' কৰা হোৱা নাছিলে কাৰণ ফোনটো মই বেলেগৰ হাতত দিছোঁ ভালে আছে বহুত অকণমান দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ কাকত দেখি বা সঁচাকৈ মনটো বিৰাট ভাল লাগিছে খুব ভাল লাগিছে পূজাৰ আইডিয়া যে এনেকৈ সকলোকে লগ পাই যথেষ্ট আৰু মই আমাৰ শিখা বাক মই প্ৰথমে অনুৰোধ জনালোঁ বাক এখনি ফুলাম গামোচাৰে আদৰণি জনাবলৈ আৰু এনেদৰে সন্ধিয়াটো পাৰ হ'ল আৰু এয়াই আছিলে আজিৰ ভিডিঅ'টো মই অলপ অলপ চব দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা পালে জনাব যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যোনে যোনে অলৰেডি ছাবস্ক্ৰাইব কৰিছে থেংক ইউ ছ' মাছ আৰু যোনে যোনে কৰা নাই প্লিজ কৰি দিব আৰু থেংক ইউ ছ' মাছ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে লাভ ইউ অল আকৌ লগ পাই আছোঁ এটা নতুন ভিডিঅ'ৰ জৰিয়তে আপোনালোকক